ময়েই দিহিং পাত গাই। কবি প্ৰণৱ কুমাৰ ডেকা, আবৃত্তি ডিম্পী শৰ্মা। পাত গাই, অ মই দিহিং পাত গাই। সেউজীয়া দলিচাৰ আচল উৰুৱাই, যুগে যুগে সোণালী ইতিহাসত লিপিত, মই পূবৰ আমাজন খেত প্ৰকৃতিৰ নুমলীয়া বৃহৎ ক্ৰান্তীয় বৰ্ষাৰণ্য। দিৰক দিহিং জয়পুৰ মোৰ সীমাৰ মাজত আবদ্ধ। ঔটেঙা ডিমৰু হোলং মেকাই, হলহ উৰিয়াম নাহৰ ধুনা, অৰ্কিড পৰিয়ালে সৌন্দৰ্য বঢ়ায়। লাজুকি হলৌ সেন্দুৰি নেজিয়াই, আত্মসন্তুষ্টিৰে জীৱনক সজায়। অ মই দিহিং পাত গাই। হাতী বাঘৰ অবাধ গতি আছে, আৰু সুগৰী পহু সোণালী মেকুৰী। জীৱনৰ ৰংবোৰ জোনাকত বুটলি, অ মই দিহিং পাত গাই। মানৱৰ বিবেক বুদ্ধিত কম্পিত মই, ত্ৰাহি ত্ৰাহি বুলি প্ৰাণকৰ্তাক আহ্বান জনাই। প্ৰকৃতিৰ চকুলোৰে সিহঁতে আনন্দৰ বন্যা বোৱাই, ময়েই ধৰিত্ৰীৰ নুমলীয়া দিহিং পাত গাই। হে সহোদৰ, ধৰিত্ৰীৰ বুকুচাত জীপাল পৃথিৱীৰ সেউজীয়া দলিচাত ধ্বংসৰ চকুলো পোৱালা কিয়? তুমিতো জীৱশ্ৰেষ্ঠ যুগনায়ক, তথাপিও অতৃপ্ত আত্মা, যুগে যুগে হৈ ৰবা কুলসিত জীৱাত্মা। মই দিহিং পাত গাই কৈছো, অ মই দিহিং পাত গাই কৈছো। ধৰিত্ৰীৰ চকুপানী নুবোৱাবা তুমি, আইৰ বুকুখন উদং নকৰিবা তুমি, অ মই দিহিং পাত গাই কৈছো। ধন্যবাদ।